Good evening. Welcome back to the channel. আশা কৰিছোঁ সকলোৱে ভালে আছে আৰু ভিডিঅ'টো বিচাৰি ওলোৱা কাৰণে কংগ্ৰেচুলেশ্যনছ আৰু চেনেলত যোনবিলাক ঘূৰি আহিছে চাবৰ কাৰণে আকৌ ভিডিঅ' ধন্যবাদ আশা কৰিছোঁ এনেকৈ আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই যাব ফাইনেন্সৰ ৰিলেটেড এণ্ড জিঅ' পলিটিক্স ইকনমিক্স এনেকুৱা ধৰণৰ এৱেৰনেছ ভিডিঅ' মই বহুত বনাই থাকোঁ ইনফৰ্মেটিভ ভিডিঅ'জ য'ত আপোনালোকে বহুত ধৰণৰ নিজৰ ইণ্টাৰেষ্টৰ এৱেৰনেছ হ'ব পাৰিব নিজৰ ইণ্টাৰেষ্টৰ টপিকৰ ওপৰত বহুত তথ্য বহুত কথা জানিবৰ কাৰণে মোৰ ভিডিঅ'জবিলাকৰ পৰা পাৰিব আশা কৰিছোঁ যিসকলে চেনেল ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে এই ভিডিঅ'টো চোৱাৰ পাছত চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব এটলিষ্ট যাতে আহিবলগীয়া ভিডিঅ'বিলাক আপলোড কৰাৰ লগে লগে আপোনালোকে যাতে ন'টিফিকেশ্যনটো পাই যায় এণ্ড দেন আপোনালোকে ভিডিঅ'বিলাক চায় তো ফাইনেন্স পাৰ্চনেল ফাইনেন্সৰ আমাৰ যোনটো ছিৰিজ আছে সেইটো ছিৰিজৰ আকৌ এটা অন্য এটা ভিডিঅ' বুলি ক'বলৈ যাম মষ্ট অফ দ্য ভিডিঅ'জত আমি কি কথা পাতিলোঁ SIP বিষয় হয়নে ডিফাৰেণ্ট টাইপ অফ মিউচুৱেল ফাণ্ডছ ডিফাৰেণ্ট টাইপ অফ SIPs আমি কথা পাতিলোঁ তো SIP মানে কি আছিলে ছিষ্টেমেটিক ইনভেষ্টমেণ্ট প্লেন তো ইয়াত কি হয় আইডিয়েলি আপুনি প্ৰতি মাহে মাহে পইচা ইনভেষ্ট কৰে ৰাইট 5 বছৰৰ কাৰণে 10 বছৰৰ কাৰণে লং টাৰ্ম শ্বৰ্ট টাৰ্ম নিজৰ ফিনান্সিয়েল গ'ল যোনটো আছে সেইটো কনচিডাৰ কৰি আপোনালোকে নিজৰ ইনভেষ্টমেণ্টবিলাক এই SIP থ্ৰু মাহে মাহে আপুনি ছেভিং নহয় ইনভেষ্ট কৰে ৰাইট চ' এতিয়া আমি ইমান দিনলৈকে কথা পাতি আহিলোঁ অকল ইনভেষ্ট কৰা আজি আমি ইয়াৰ উল্টাটো কথা পাতিম আপুনি যে ইমান ইনভেষ্ট কৰিলে পইচাখিনি যোনখিনি ইনভেষ্ট কৰিলে সেই পইচাখিনি আপুনি কেনেকৈ উইথড্ৰ কৰিব এতিয়া ইয়াত এটা আছে যে আপুনি মিউচুৱেল ফাণ্ডটো মেচিয়ৰ হৈ যায় য'ত আপুনি যদি ফিক্সড নাম্বাৰ অফ ইয়েৰ্ছৰ কাৰণে যদি এইটো বণ্ড কৰি থোৱা যদি মিউচুৱেল ফাণ্ড লৈছে য'ত ফ্লেক্সিবিলিটি নাই ৰাইট তেতিয়াহ'লে সেই মেচিয়ৰিটি টাইমত আপুনি গোটেই পইচাটো বেংকত পাই যাব ঘূৰাই উইথ দ্য ৰিটাৰ্ণছ এণ্ড ইণ্টাৰেষ্ট ৰাইট আৰু যোনবিলাক ফ্লেক্সিবিলিটি মিউচুৱেল ফাণ্ড আছিলে যোনবিলাক আপুনি যেতিয়া দৰকাৰ হয় আপুনি সেইটো মিউচুৱেল ফাণ্ডটো আপুনি ব্ৰেক কৰি আপোনাৰ শ্বেয়াৰ্ছখিনি বেছি পইচাখিনি আপুনি নিজৰ বেংকত ল'ব পাৰিব আইডিয়েলি সেইটো প্ৰিফাৰ বহুতে নকৰে কাৰণ চাওক দুটা আছে ইয়াত কেছ এটা হৈ গ'ল আপুনি পইচা গোটেইখিনি একেলগত পাই গ'ল যোনখিনি পইচা মেবি আপোনাক দৰকাৰ নাথাকিব পাৰে ইমানখিনি কাৰণ আপুনি তাৰ পৰা অলপ পইচা ওলাওঁ বুলিবলৈ অলপ দিগদাৰ হ'ব আপুনি গোটেই মিউচুৱেল ফাণ্ডটো আপুনি তাত ব্ৰেক কৰিব লাগিব উইচ ইজ দ্য আইডিয়েল ৱে নহ'লে তাৰ পৰা যদি আপুনি লিমিটেড পইচা যদি উইথড্ৰ কৰে তো সেইটো এভৰি টাইম আপুনি নিজে এপত গৈ কৰি থাকিব লাগিব দেটছ নট এন হেচেল ফ্ৰী এক্সপিৰিয়েঞ্চ ৰাইট আৰু সেইকাৰণে কি হ'ল এই ইণ্ডাষ্ট্ৰীয়ে এটা নতুন কনচেপ্ট ওলালে যোনটো হয় আপোনাৰ SWP মানে কি ছিষ্টেমেটিক উইথড্ৰল প্লেন যেনেকৈ SIP ছিষ্টেমেটিক ইনভেষ্টমেণ্ট প্লেন য'ত আপুনি মাহে মাহে পইচা দিয়ে ঠিক তেনেকৈ SWP ইজ ছামথিং ৱেৰ এভৰি মান্থ আপুনি নিজৰ একাউণ্টত পইচা পাব চেলেৰি নিচিনাকৈ ক্ৰেডিট হ'ব দৰমহা নিচিনাকৈ ক্ৰেডিট হ'ব সেইটো আপুনি নিজে ছেট কৰিব পাৰে এতিয়াতো ইম্পৰ্টেঞ্চ কি ইয়াৰ আৰু কেনেকৈ হয় সেইটো বিষয়ে আমি বহলাই ডিছকাছ কৰিবলৈ চেষ্টা কৰিম এতিয়া দুটা তিনিটা ছিটুৱেশ্যন আপুনি চাওক এটা হৈ গ'ল ধৰক মই বহুত বছৰ কাম কৰিলোঁ মই বহুতখিনি পইচা গোটাই থৈছোঁ আৰু সেই পইচাখিনি মই ক'ত থৈ দিছোঁ মেইনলি আমাৰ মানুহে ক'ত থয় মেইনলি ছেভিংছ একাউণ্টত থৈ দিয়ে SBI হওক ICICI হওক বা AGFC বেংক এনেকুৱা বেংকৰ ছেভিং একাউণ্টছত পইচাখিনি থাকে ছেকেণ্ড অপশ্যন হয় তেওঁলোকে FD কৰি দিয়ে হয়নে নাই FD কৰি দিলে কি হ'ব এতিয়া আপুনি মাহে মাহেতো পইচাটো আপুনি উইথড্ৰ কৰিব নোৱাৰে FDত আপোনাৰ কি হ'ব ইয়েৰলি আপোনাক ধৰক 4% 5% 7% যোনটো আপোনাৰ ইণ্টাৰেষ্ট থাকে সেই ইণ্টাৰেষ্টটো ইয়াত এড হৈ গৈ থাকিব যদি আপোনাক যদি পইচা দৰকাৰ হয় গোটেই FDটো আপুনি ভাঙিব লাগিব এণ্ড দেন পইচাখিনি আপোনাৰ বেংকত আহি যায় হয়নে নহয় কনভিনিয়েণ্ট নাথাকে সেইটো ছেভিং একাউণ্টছত কি হয় আপোনাৰ SBI একাউণ্টত ধৰক আপুনি 5 লাখ টকা থৈ দিছে আৰু মাহে মাহে আপোনাক যিমান দৰকাৰ হয় আপুনি ATMৰ পৰা গৈ ওলাইছে দেটছ এ বেষ্ট আইডিয়া কিন্তু ইয়াত প্ৰব্লেম কি হৈ যায় SBI ICICI আৰু HDFCত আপোনাৰ যোনটো পইচা যদি ছেভিংছ একাউণ্টত আপুনি থয় যিকোনো বেংকত সেই পইচাটোৰ ভেলিউ দিনে দিনে কমি গৈ আছে কিয় কমি গৈ আছে ইনফ্লেশ্যনৰ কাৰণে প্ৰতি বছৰে 5 to 6% ইনফ্লেশ্যন ৰেট আছে আমাৰ ভাৰতবৰ্ষত ইনফ্লেশ্যন মানে কি
মেহেংগাই মানে বস্তুৰ দাম ৰাইট তাৰ ওপৰত এটা ডিটেইল ভিডিঅ' বনাইছিলোঁ আমি আপোনালোকে মোৰ চেনেলৰ ভিডিঅ' গৈ চাব পাৰে আৰু ছেভিংছ একাউণ্টে আপোনাক ইণ্টাৰেষ্ট যোনটো ৰিটাৰ্ণ দিয়ে সেইটো মেক্সিমাম 3% 4% আপোনাক ইণ্টাৰেষ্ট দিয়ে ডেট মিনছ দাম যেনেকৈ বস্তুটো বাঢ়িছে তাতকৈ তলৰহে পইচাত মানে তাতকৈ তলৰ কম ৰিটাৰ্ণ আপুনি পইচা ইণ্টাৰেষ্ট পাইছে ছেভিংছ একাউণ্টত ডেট মিনছ আপোনাৰ পইচাটো প্ৰতি বছৰে বছৰে ভেলিউ কমি গৈছে আজি যোনটো 100 টকাৰ বস্তু আপুনি কিনিছে ধৰক নেক্সট ইয়াৰ সেই বস্তুটো আপোনাৰ 110 টকা হ'ল বাট আপোনাৰ সেই 100 টকা পইচাটো ইণ্টাৰেষ্ট লাগি ছেভিং একাউণ্টত 102 টকা বা 103 টকাহে হ'ল ডেট মিনছ আপুনি 3 টকা বা 4 টকা যোনটো বেলেঞ্চ দেখিছে সিমানটো আপোনাৰ পইচাৰ ভেলিউটো কমি গ'ল চিম্পল ৱেত সেইকাৰণে কি হয় ছেভিংছ একাউণ্টত পইচা থোৱাটো থ'ব লাগে এমাৰ্জেঞ্চি ফাণ্ড হিচাপে অলপমান থ'ব লাগে বাট গোটেই আপোনাৰ ইনভেষ্টমেণ্ট বা আপোনাৰ গোটেই পইচাখিনি যদি ছেভিংছ একাউণ্টত থৈ দিয়ে তেতিয়াহ'লে আপোনাৰ ভেলিউ যোনটো হয় পইচাটো কমি গৈছে আৰু আপুনি দিনে দিনে দৰিদ্ৰতাই ঠেলি গুচি যাব এইটো আপুনি এবছৰ দুবছৰত নেদেখে এইটো এজ এ লং টাৰ্ম এফেক্ট হয় ধৰক আজিৰ পৰা 10 বছৰ আগতে হয়নে আমি MBA কৰিবৰ কাৰণে MBA নকৰে বহুত কম মানুহে কৰে MBA কৰিবৰ কাৰণে খুব বেছি 5 লাখ 6 লাখ টকা খৰচা হৈছিল আজি যুগত আপুনি যদি ভাল ইউনিভাৰ্চিটি বা MBA কৰিব যায় আপোনাৰ 40-50 লাখ টকা দৰকাৰ হয় নেক্সট 10-15 বছৰ পাছত আপোনাৰ কৰোৰ টকা খৰচা হ'ব কিন্তু আপুনি যিমানখিনি পইচা বেংকত থৈছে সেই ভেলিউটো সেইটো টাচ কৰিবনে কাৰণ ইনফ্লেশ্যন যিমান হৈছে আপোনাৰ এডুকেশ্যন হওক মেডিকেল হওক যিকোনো বস্তু তো সেইকাৰণে ৰেকমেণ্ড নাথাকে ছেভিংছ একাউণ্টত পইচা থোৱাটো আৰু বেংকত বহুত ক্ৰাইটেৰিয়া থাকে আপুনি যদি হাই ইণ্টাৰেষ্ট বিচাৰে তেতিয়াহ'লে আপোনাৰ পইচা বহুত থ'ব লাগিব সকলো লগত ইমান পইচা নাথাকে কিছুমান থাকে 50 লাখ কিছুমান লাগে 10 লাখ ইমানখিনি পইচা নাথাকিব মোৰ যদি 1 লাখ টকা আছে মই 1 লাখ টকাটো বেংকত থৈ দিলে মোৰ কম হ'ব এইটো মই পইচাটো কেনেকৈ ডাবল কৰিম ডেটছ দ্য থিং ৰাইট তো আমি যদি চাবলৈ যাওঁ আইডিয়েলি মষ্ট অফ দ্য পিপল আমি ছেভিংছ একাউণ্টত পইচা যেতিয়া থওঁ আমি SBI আহে সকলোৰ লগতে SBI একাউণ্ট আছে SBI যদি আমি চাবলৈ যাওঁ মই এইটো SBI ৱেবছাইটত আছোঁ ইয়াত যদি আপুনি চাই চাওক বেলেঞ্চ লেছ দেন 10 crore নিউ ইণ্টাৰেষ্ট ৰেটত 2.7% বেলেঞ্চ rupees 10 crore and above 3% নেক্সট আপুনি যদি চাব যে HDFC চাওক লেছ দেন 50 লাখ আপোনাৰ ইণ্টাৰেষ্ট 3% above 50 lakhs আপোনাৰ 3.5% এইবিলাক অফিচিয়েল ৱেবছাইটৰ পৰা মই কৈ আছোঁ দেই এনেই আন্দাজত কৰা নাই নেক্সট আমি ছেভিংছ একাউণ্ট চাবলৈ যাওঁ ICICI বেংকত এইকেইটা মোটা চবৰ লগতে একাউণ্ট থাকে মই সেইকাৰণে এই 3টা বেংকৰ এক্সাম্পল লৈ লৈছোঁ ইয়াত যদি আপুনি চাব যায় ফ্ৰম এণ্ড অফ ডে বেলেঞ্চ বিল' 50 lakhs 3% পাব ফৰ এণ্ড অফ ডে বেলেঞ্চ 50 lakhs and above 3.5% ডেট মিনছ আপোনাৰ পইচাটো যোনটো ছেভিং একাউণ্টত আছে যদি আপুনি ধৰক 5 লাখ টকা যদি ছেভিং একাউণ্টত থৈছে আৰু মাহে মাহে আপুনি 10,000 5,000 উলিয়াইছে আপোনাৰ যোনটো খৰচাৰ কাৰণে আৰু যোনটো পইচা আপোনাৰ বেংকত বেলেঞ্চ থাকি গৈছে সেই বেলেঞ্চত আপুনি 3% 4%কে আপোনাৰ বা 2.5%কে ইণ্টাৰেষ্ট পাই আছে ডেট মিনছ আপোনাৰ পইচা ভেলিউটো দিনে দিনে কমি গৈ আছে তাত বুজি পাইছে নেক্সট আহিছে ফিক্সড ডিপ'জিট তো আপুনি ক'ব মোক নাই ফিক্সড ডিপ'জিটত মই সৰহকৈ পইচা ইণ্টাৰেষ্ট পাওঁ তো আই উইল পুট ইট ইন দ্য ফিক্সড ডিপ'জিট তো ফিক্সড ডিপ'জিটো যদি আমি চাবলৈ যাওঁ এইটো টপ বেংকবিলাকৰ আমি চাবলৈ গৈছোঁ SBI fixed deposit is 6.5% to 3.5% to 6.5%. Canara Banks up to 6%. HDFC 7% up to maximum. Post office যদি ডাকঘৰ থবলৈ যায় তেতিয়াহ'লে আপোনাৰ 7.5%. ICICI বেংকত আপোনাৰ 6.9%. Axis 7 আৰু IDFC 7%. তো ফিক্সড ডিপ'জিটটো আপোনাৰ পইচাটো ইনফ্লেশ্যনৰ জাষ্ট টপত আছে আপোনাৰ পইচা বঢ়াও নাই কাৰণ ইনফ্লেশ্যন আপোনাৰ 5 to 7% ইনফ্লেশ্যন হৈ আছে 5% যদি ইনফ্লেশ্যন হৈ আছে আপোনাৰ খুব বেছি 2 টকা বেছি হৈছে আপোনাৰ পইচাটো ডাবলো হোৱা নাই তো আৰু এটা প্ৰব্লেম ইয়াত এইটো আহি যায় যে ফিক্সড ডিপ'জিটত আপুনি মান্থলি পইচা উলিয়াবলৈ নোৱাৰিব কাৰণ পইচাটো আপোনাৰ ফিক্স হৈ থাকিব আপুনি ভাঙিলে গোটেই পইচাটোৱে ভাঙিব লাগিব আৰু সেইদিনাখনলৈকে প্ৰ' ৰেটেড যিমানখিনি ইণ্টাৰেষ্ট লাগিলে সেই পইচাখিনি আপুনি পাব তো সেইটো এটা ইনকনভিনিয়েঞ্চ হৈ যায় মানুহৰ কাৰণে হয়নে নহয় তো সেইকাৰণে আমি অপশ্যনত আহিম SWPত যোনটো আগেইন আমি কৈ আছিলোঁ চিষ্টেমেটিক উইথড্ৰল প্লেন ৰাইট চিষ্টেমেটিক উইথড্ৰল প্লেন চ' চিষ্টেমেটিক উইথড্ৰল প্লেনত কি হ'ব আপোনাক জাষ্ট এটা এক্সাম্পল দি দিওঁ ধৰক আপুনি যদি 5 লাখ টকা 500,000 rupees 5 লাখ টকা যদি আপুনি যদি এই SWP যদি থয় আৰু আপুনি কয় যে মাহেকত মোক
5000 টকাকে লাগিব বুলি তো এই 5 লাখ টো আপোনাৰ সিস্টেমেটিক উইথড্ৰল প্ল্যানৰ মিউচুৱেল ফাণ্ডত আপোনাৰ ইনভেষ্ট হ'ব য'ত অন এন এভাৰেজ আপুনি ৰিটাৰ্ণ পাব সব ইয়াত লিখা আছে এটো মই যদি ৰিসাৰ্চ কৰো অন এন এভাৰেজ এটো কৈছো লাষ্ট 10 ইয়াৰ্ছৰ ডেটা এগ্ৰেছিভ হাইব্ৰিডত আপোনাৰ 12.86% দি আছে আৰু বাকিখিনি সব কনজাৰভেটিভ অফ 8.35 8.89 9.71 সো হাইব্ৰিডত মোস্টলি হাইব্ৰিডত যদি আপুনি চাবলৈ যায় 12.86% আপুনি লাষ্ট 10 ইয়াৰ্ছত ইন্টাৰেষ্ট পাই আছে তো ইয়াত হ'ব কি আপুনি মাহেকে 5000 টো ওলাই আছে বাট আপোনাৰ যোনখিনি পইচা যে বেংকত থাকি গৈছে যেনেকৈ ধৰক 5000 আপুনি ফাৰ্স্ট মান্থত বেংকত আহি গ'ল তো আপোনাৰ ওচৰত থাকি গ'ল 4,95,000 ৰাইট সো এই 4,95,000 টো আপোনাৰ এৰাউণ্ড 12% কৈ গ্ৰো হৈ আছে হয়নে না 4,95,000 যদি 12% এড কৰি দিয়ে ইয়াৰ ভ্যালুটো যোনটো আহিব হে ভ্যালুৰ পৰা আকৌ নেক্সট মান্থত আপুনি 5,000 উইথড্ৰ কৰিছে দ্যাট মিন্স আপুনি ইন্টাৰেষ্টৰ পইচাটো উইথড্ৰ কৰি আছে আপোনাৰ ক্যাপিটেলটো এতিয়াও তাতে আছে আৰু হেনেকে আপোনাৰ পইচাটো গ্ৰো হৈ আছে ইউ গেটিং মি তো সেই কাৰণে কি হ'ব যদি আমি যদি এটো যদি ক্যালকুলেশনত যদি চাবলৈ যাওঁ ইয়াত মই অলৰেডি কৰি দিছো 5 লাখ টকা যদি কৰক ধৰক দেই আপুনি 5 লাখ আপোনাৰ হাতত আছে আৰু সেই 5 লাখটো আপুনি ভাবিলে মই সিস্টেমেটিক উইথড্ৰল প্ল্যানত থৈ দিম 5 বছৰৰ কাৰণে 5 লাখটো থৈ দিলে প্ৰতি মাহে মাহে আপুনি 4000 কে উলিয়াই আছে অন এন এভাৰেজ মই 10% লৈছো আমি চাইছিলো 12% দি আছে বাট আমি 10% লৈছো আৰু টাইম পিৰিয়ড 5 বছৰৰ কাৰণে তেতিয়াও আপুনি ধৰক 5 বছৰৰ কাৰণে আপুনি প্ৰতি মাহে মাহে 4000 কে বেংকত পাই আছে প্লাস আপোনাৰ পইচাটো অন এন এভাৰেজ 10%ত আপোনাৰ গ্ৰো হৈ আছে 5 বছৰত আপোনাৰ লগত 4,99,000 10 rupees এতিয়াও ক্যাপিটেল যোনটো পইচা আছিল এই পইচাটো আপোনাৰ হাতত আছে আৰু আপুনি 2,40,000 উইথড্ৰ কৰিলে ইয়াৰ পৰা দ্যাট মিন্স আপোনাৰ পইচা ভ্যালুটো কিমান হৈ গৈছে সব 5 লাখত আপুনি 6,7,40,000 টকা আপোনাৰ হৈ গৈছিল তাৰ পিছত আপুনি 2 লাখ যদি এটো যদি আপুনি বঢ়াই দিব পাৰে আপোনাৰ ওচৰত বোলে হগে পইচা আছে ফৰ এন এক্সাম্পল ধৰক 50 লাখ টকা আপোনাৰ আছে আপুনি ৰিটায়াৰ হল 50 লাখ টকা পইচা পালে এফডি নথৈ আপুনি সেভিং একাউণ্টত নথৈ আপুনি যদি ইয়াত কৰি দিয়ে SWP প্ল্যানত আৰু মাহেকত ধৰক আপোনাৰ কিমান পইচা লাগে 50,000 টকা পইচা লাগে আৰু অন এন এভাৰেজ আপোনাৰ 12% কে যদি বাঢ়ি আছে আমি 12% এ কৰো ঠিক আছে টাইম পিৰিয়ড মোক আৰু ম্যাক্সিমাম 30 বছৰলৈকে নালাগে ধৰক এই পইচাটো আপুনি at least next 26 বছৰৰ কাৰণে আপুনি মাহেকত 50,000 কে উইথড্ৰ কৰিব পাৰিব টোটাল ইনভেষ্টমেন্ট আপোনাৰ আছিল 50 লাখ আৰু উইথড্ৰ আপুনি কৰিলে কিমান সব আৰু আপুনি এটো 26 ইয়াৰ্ছলৈকে আপুনি প্ৰতি মাহে মাহে 50,000 টকা আপুনি উইথড্ৰ কৰি আছে তো এনেকুৱা ধৰণৰ ফেসিলিটিজ যোনটো দিয়া হৈছে এটো এজ এ ওয়াইজ ডিসিজন বুলি কয় যিকোনো ইনভেষ্টমেন্ট কৰা আপোনালোকে 3-4 বাৰ ৰিসাৰ্চ কৰিব এনেকুৱা নহয় যে মোৰ ভিডিও চাই কিনে ইনভেষ্টমেন্ট কৰিছে देयर ইজ অলৱেজ ৰিস্ক ইন ইট নিজে ৰিসাৰ্চ কৰিব এটো এটা আইডিয়া এটো এটা প্ল্যাটফৰ্ম যত মই দেখাবলৈ চেষ্টা কৰিছো কেনেকৈ হয় এবিলাক বাট আপুনি পইচা ইনভেষ্টমেন্ট কৰাৰ আগতে ডেফিনেটলি আপোনাৰ নিজৰ ফাইনান্সিয়াল এক্সপাৰ্ট CA এবিলাকৰ লগত কথা পাতি মেলি এবিলাক ডিসিজন ল'ব আজিলৈ আহো নতুন এটা ভিডিওত আকৌ লগ পাম গুড নাইট শুভৰাত্ৰি